এইবিলাকত কামটো এতিয়া চলি আছে। অকল এটা জনগোষ্ঠী নহয়, ছয় জনগোষ্ঠী, দুইটা পক্ষ, সরকাৰ আৰু সমস্যাক নেতৃত্ব দিয়া সংগঠনৰ আমাৰ নেতাসকল একেলগে বহি পালে কি কি বিষয়ত কিছুমান মানে কি কয় বিষয় ওলাইছে যিটো নিষ্পত্তি কৰাটো অলপ মানে প্ৰয়োজন, আৰু অলপমান তাৰ কাৰণে অকণমান কি কয় এৰা ধৰা কৰিব লাগে, সেইবিলাক ফাইন আউট কৰিব লাগে, আৰু এইবিলাক সময়মতে কৰি গৈ থাকিলে সোনকালে সব সময় সমাধান হ'ব পাৰে। যিটো আদিবাসী শান্তি চুক্তি, ইয়াত চৰকাৰে সকলো যিখিনি পাৰিব সেইটো প্ৰতিশ্ৰুতি দিছে, আৰু মই ভাবোঁ এইখিনি কাৰ্যকৰী কৰাৰ ক্ষেত্ৰত কোনো ফালৰ পৰা অসুবিধা নাই। জনজাতিকৰণৰ ক্ষেত্ৰত কি কৈছে? না, এইটো অলৰেডি আণ্ডাৰ প্ৰচেছ। জনজাতিকৰণৰ ক্ষেত্ৰত অসম চৰকাৰৰ কেবিনেট চাব কমিটিয়ে অলৰেডি মানে ছয় জনগোষ্ঠীত জনজাতিকৰণৰ ক্ষেত্ৰত সুযোগ সুবিধাবিলাক কেনেকুৱা ধৰণৰ মানে কি কয় সেইটো ঠিক কৰা হ'ব, আৰু কনষ্টিটিউশ্যনেল প্ৰটেকশ্যনটো কি ধৰণৰ কৰিব, বাকী এই ক্ষেত্ৰত যাহাতে বৰ্তমানৰ জনজাতি ক্ষেত্ৰত বৰ্তমান থকা কিছুমান যিবিলাক ক্লজ আছে সেইবিলাক যাহাতে উলংঘা নহয়, গতিকে এইটো লিগেল ছাইডত গোটেইটো চাই আছে, আৰু সেইখিনি যদি এটা মানে সময়ত সব বস্তু তৈয়াৰ হৈ যায় তেতিয়া সেইটো মানে গৃহ মন্ত্ৰণালয়ত পঠোৱাৰ লগে লগে এইটো পাৰ্লিয়ামেণ্টত বিলটো পাছ হৈ যাব। আদিবাসী এটা দিশত আগবাঢ়ি আছে বুলি কৈছে আপুনি, হোৱাৰ পথত আছে বুলি? নাই, নিশ্চয়কৈ আজি মানে আদিবাসী ৱেলফেয়াৰ ডেভেলপমেণ্ট কাউন্সিল আজি গঠন হ'ল, যি আদিবাসী বিভিন্ন মানে আঁচনিবিলাকৰ কাৰণে 2-3 লাখ টকাৰ পোৱাৰ ৰাস্তা নাই, আজি 25 কোটি টকা আদিবাসী ৱেলফেয়াৰ ডেভেলপমেণ্ট মানে কাউন্সিলৰ ইণ্টাৰিম কাউন্সিলক দি দিছে। ফুল প্ৰেজেড কাউন্সিল এতিয়াও হোৱা নাই। এতিয়া গাঁওবিলাক আইডেণ্টিফাই কৰিব লাগিব, জনসংখ্যা ঠিক কৰিব লাগিব, আৰু সেই হিচাপে কাউন্স পৰিষদৰ সদস্যৰ সংখ্যা বাঢ়িব, কাম কাজ বাঢ়িব, তেতিয়া আৰু বাঢ়ি যাব পুঁজিটো। কিন্তু 25 কোটি টকাইদি আজি আদিবাসী কাউন্সিলখনে আৰম্ভ কৰিব পাৰিছে কাম কাজ, আৰু কিছু কাম কৰণীয় আছে, সেইটো কাউন্সিলে এতিয়া কৰ্তৃত্ব পালে, এইটো অফিচিয়েল হৈ গ'ল, চৰকাৰে সেইটো নটিফাই কৰি দি দিছে, আৰু তেওঁলোকে আদিবাসীৰ যিকোনো মানে সমস্যাৰ লগতে আদিবাসীৰ প্ৰয়োজনীয়তা থকা যিকোনো বিষয় আঁচনি তেওঁলোকে প্ৰস্তাৱ দিব পাৰে, প্ৰপ'জাল দিব পাৰে, আৰু সেইমতে চৰকাৰে ইয়াৰ ওপৰত বিহিত ব্যৱস্থা ল'ব পাৰে। জনজাতিকৰণ হোৱাটো প্ৰায় নিশ্চিত দিব না, এইটোতো অলৰেডি আণ্ডাৰ প্ৰচেছ, তো নিশ্চিত হ'ব লাগে, কাৰণ আদিবাসী ক্ৰাইটেৰিয়াৰ ক্ষেত্ৰত কোনো ফুলফিল কৰিবলগীয়া নাই, মানে অল ইণ্ডিয়াতে আদিবাসী শ্বেডুল ট্ৰাইবছ হয়, আৰু শ্বেডুল ট্ৰাইবছ হোৱাৰ কাৰণে যিখিনি ক্ৰাইটেৰিয়া সেইটো আদিবাসীখিনি অলৰেডি সব ফুলফিল, গতিকে এতিয়া হৈছে কি নতুনকৈ জনজাতিসকলৰ সুযোগ সুবিধাটোৰ এটা মানে মেকানিজম উলিয়াব লাগে, যে কিমান জনসংখ্যা, কিমান ৰিজাৰ্ভেশ্যন আৰু কেনেকৈ দিব পাৰিব, বাকী মানুহখিনিৰ প্ৰটেকশ্যন মানে সেইবিলাকো ৰাখিব লাগিব, গতিকে সেইবিলাকৰ কামটো এতিয়া চলি আছে। অকল এটা জনগোষ্ঠী নহয়, ছয় জনগোষ্ঠী, গতিকে মই ভাবোঁ নিশ্চয়কৈ অসম চৰকাৰে ইয়াৰ এটা কিবাটো সোনকালে তৈয়াৰ কৰাৰ ক্ষেত্ৰত মানে সক্ষম হ'ব। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।